মই পদত্যাগ নকৰো। মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে নকৰে পদত্যাগ। মণিপুৰৰ হিংসাৰ সন্দৰ্ভত এন বীৰেন সিঙে টুইটযোগে কয় যে এই শ্বাসৰুদ্ধকৰ সময়ত মই পদত্যাগ নকৰো। এন বীৰেন সিঙৰ সমৰ্থকেই অন কেমেৰা ফালিলে মুখ্যমন্ত্ৰীৰ পদত্যাগ পত্ৰ। হিংসা জৰ্জৰ মণিপুৰৰ শেহতীয়া পৰিস্থিতি অতি ভয়াৱহ। আজিও ভাতৃৰ হাতত প্ৰাণ গৈছে ভাতৃৰ। মণিপুৰৰ ভাতৃঘাতী সংঘাতত নিহত হৈছে শ লোক। মণিপুৰৰ এনে হিংসাত্মক ঘটনাৰ মাজতেই মুখ্যমন্ত্ৰী এন বীৰেন সিঙেই বৃহস্পতিবাৰে পুৱা 4 বজাত মন্ত্ৰীসভাৰ বৈঠক আহ্বান কৰে আৰু স্পষ্ট কৰে যে তেওঁ মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিব আৰু পদত্যাগ পত্ৰ দাখিল কৰিব ৰাজ্যপালক। সেই খবৰে সমগ্ৰ মণিপুৰৰ লগতে সমগ্ৰ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল। উল্লেখ্য যে মণিপুৰৰ 2 সম্প্ৰদায় মেইটেই আৰু কুকি সম্প্ৰদায়ৰ মাজত চলি অহা ভাতৃঘাতী সংঘাতেই অতিক্ৰম কৰিলে কেইবাটাও মাহ। আজিও একেই পৰিস্থিতি মণিপুৰত। মেইটেই সম্প্ৰদায়ক জনজাতি মৰ্যাদা প্ৰদান কৰাৰ বাবেই গৰজি উঠে কুকি সম্প্ৰদায়। পৰিণতিত শ লোকৰ মৃত্যু, বৰ্তমানলৈকে অগ্নিগৰ্ভা মণিপুৰ। এনে পৰিস্থিতিৰ মাজতে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে পদত্যাগ কৰিম বুলি কোৱা ঘটনাই সৃষ্টি কৰিছিল চাঞ্চল্যৰ। কিয়নো 29 জুন তাৰিখে মণিপুৰ ভ্ৰমণ কৰিছিল কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। 29 আৰু 30 জুনত মণিপুৰৰ কেইবাটাও শিবিৰ পৰিদৰ্শন কৰে ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীৰ মণিপুৰ ভ্ৰমণৰ পিছতেই দেশজুৰি আলোচনা হৈছে, সমালোচনা কৰিছে বিজেপি। কিয়নো দেশৰ এটা কোণ জ্বলি থকাৰ অৱস্থাতেই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণ কৰিছে বিদেশ, গৈছে আমেৰিকা আৰু ইজিপ্ত। কিন্তু আখৰি নাই মণিপুৰৰ প্ৰসংগত এষাৰ মাত মাতিবলৈ। প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে তেনে অভিযোগ উত্থাপন হৈ থকাৰ মাজতেই বৃহস্পতিবাৰে কংগ্ৰেছ নেতা ৰাহুল গান্ধী উপস্থিত হৈ মণিপুৰত। ৰাহুল গান্ধীৰ মণিপুৰ ভ্ৰমণে দেশৰ ৰাজনৈতিক মহলত ক্ৰিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে। আলোচনা অনুসৰি মোদীয়ে সময় পোৱা নাই, অৱহেলা কৰিছে মণিপুৰক। কিন্তু সাংসদ পদ হেৰুৱায়ো ৰাহুল গান্ধীয়ে মণিপুৰবাসীৰ দুখ দুৰ্দশা আৰু বিপদৰ সময়ত খবৰ ল'বলৈ আহিল। সেই সময়তে মণিপুৰৰ এনে ভয়াৱহ পৰিস্থিতিৰ পৰা হাত সাৰিবলৈ পদত্যাগ কৰাৰ কথা ঘোষণা কৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। অৱশ্যে পৰৱৰ্তী পৰ্যায়ত সেই সিদ্ধান্ত বাতিল কৰে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। মণিপুৰৰ মুখ্যমন্ত্ৰী হৈ থাকিব এতিয়া এন বীৰেন সিং। টুইটযোগে এই কথা ঘোষণা কৰাৰ সমান্তৰালকৈ এন বীৰেন সিঙে উল্লেখ কৰে যে এই পৰিস্থিতিত পদত্যাগ কৰিলে বেছিকৈহে অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি হ'ব পাৰে মণিপুৰত আৰু এই পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰ হৈ যাব পাৰে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।